नमस्कार सबल आरम्भ करिसे ई न्यूज एनी आरो स्टुडिओत मय जुपावली आरो मुहूर्तत दिबो लाइसु एटा गुरुत्वपूर्ण खबर बिटियार बाखिर बाबे एटा ভাল খবর কিয়নো বিটিয়ারত অসিরে প্রাদেশিকীকরণ হব বহু কেখন বিদ্যালয় আৰু এই কথা ঘোষণা কৰিছে বিটিসি প্ৰধান প্ৰমোদ বৰুৱা আমি জনাইছো এক ভাল খবর বিটিয়ার বাখির বাবে আৰু জনাইছো এই খবৰটো কিয়নো বিটিয়ার বাখির বাবে এক সু খবর আনিছে বিটিসি প্রধান প্রমোদ বড়ুয়ে অসিরে প্রাদেশিকীকরণ করার সিদ্ধান্ত লৈছে বিটিয়ারর বহু কেইখন বিদ্যালয় আর এই কথা খুদ ঘোষণা কৰিছে বিটিসি প্রধান প্রমোদ বড়ুয়ে আৰু আগন্তুক বিধানসভা নিৰ্বাচনত ইউপিপিএল বিজেপিৰ মিত্ৰতা অটুট থকাৰো ইংগিত দিছে বিটিসি প্ৰধানগৰাকীয়ে আৰু আজিৰ দিনটোত গোখাইগাঁৱৰ ঐতিহ্যমণ্ডিত খেৰাই পূজাত অংশগ্ৰহণ কৰিয়ে মন্তব্য কৰিছে বিটিসি প্ৰধান প্ৰমোদ বড়োৱে আৰু আমি জনাইছো এক ভাল খবৰ বিটিসিৰ বাবে বিটিয়াৰসকলৰ বাবে এক ভাল খবৰ কিয়নো অসিৰে প্ৰাদেশিকীকৰণ হ'ব বিটিয়াৰৰ বহু কেইখন বিদ্যালয় আৰু অসমীয়া বড়ো দুয়োটা মাধ্যমতে বিদ্যালয়সমূহ প্ৰাদেশিকীকৰণ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে বিটিসি প্ৰধান প্ৰমোদ বড়োৱে আৰু এই কথা ঘোষণা কৰিছে প্ৰমোদ বড়োৱে গোখাইগাঁৱৰ ঐতিহ্যমণ্ডিত খেৰাই পূজাত অংশগ্ৰহণ কৰি অনুষ্ঠানতে এই মন্তব্য কৰিছে বিটিসি প্ৰধান প্ৰমোদ বড়োৱে আৰু আমি জনাইছো সেই খবৰটো কিয়নো এক গুরুত্বপূর্ণ সিদ্ধান্ত গ্রহণ করেছে বিটিসি প্রধান প্রমোদ বড়োৱে আৰু বিটিয়াৰৰ বহু কেইখন বিদ্যালয় প্ৰাদেশিকীকৰণ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে বিটিসি প্ৰধানগৰাকীয়ে উল্লেখ কৰিছে ইতিমধ্যে ৰাজ্যৰ শিক্ষামন্ত্ৰীৰ সৈতে তেওঁ এই বিষয়ে বাৰ্তালাপ কৰিছে আৰু অচিৰে সিদ্ধান্ত গ্ৰহণ কৰা হ'ব এই সন্দৰ্ভত আৰু এই অনুষ্ঠানতে আগন্তুক বিধানসভা নিৰ্বাচনত বিজেপি আৰু ইউপিপিএলৰ মাজত মিত্ৰতা অটুট থাকিবনে নাই এই সন্দৰ্ভতো এক ইংগিত দি যায় বিটিসি প্ৰধানগৰাকীয়ে আৰু গোখাইগাঁৱৰ ঐতিহ্যমণ্ডিত খেৰাই পূজাত মুখ্য অতিথি হিচাপে উপস্থিত থাকি উপস্থিত আছিল বিটিসি প্ৰধান প্ৰমোদ বড়োৱে অনুষ্ঠানতে তেওঁ সাংবাদিকৰ আগত এই মন্তব্য কৰিছে আৰু তেওঁ উল্লেখ কৰিছে অচিৰে বিটিসিৰ বহু কেইখন বিদ্যালয় প্ৰাদেশিকীকৰণ কৰা হ'ব আৰু এই সন্দৰ্ভত তেওঁ ইতিমধ্যে ৰাজ্যৰ শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সৈতে বাৰ্তালাপ কৰিছে আৰু অচিৰে সিদ্ধান্ত গ্ৰহণ কৰা হ'ব এই সন্দৰ্ভত আৰু বড়ো আৰু অসমীয়া দুয়োটা মাধ্যমতে বিদ্যালয়সমূহ প্ৰাদেশিকীকৰণ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিব বিটিসিয়ে আৰু এই কথা জানিবলৈ দিছে বিটিসি প্ৰধান প্ৰমোদ বড়োৱে আৰু এই মুহূৰ্তত আগবঢ়াইছো বিটিসি প্ৰধান প্ৰমোদ বড়োৰ ভাষ্য বিদ্যালয় প্ৰাদেশিকীকৰণ কৰাৰ সন্দৰ্ভত আৰু আগন্তুক বিধানসভা নিৰ্বাচনত ইউপিপিএল বিজেপিৰ মিত্ৰতা সন্দৰ্ভত তেওঁ কি মন্তব্য আগবঢ়াইছিল শুনো আহক সদায় থাকে সেইটো আমি বিচাৰিছোঁ শান্তি সম্প্ৰীতিৰে সকলো থাকিব পাৰে সেইটো আমি বিচাৰিছোঁ ঈশ্বৰে সদায় আমাক ঐক্যভাৱে ৰাখিব সকলো জাতি জনগোষ্ঠীৰে দুখ দুৰ্যোগবিলাক দূৰ হ'ব সেইটো আমি কামনা কৰিছোঁ তেনেহ'লে বাকী সময়ত যেনেকৈ হয় এনেকৈ হ'ব এলাইন্সবিলাক নতুনটো বেলেগ এলাইন্স হ'ব লাগে নাই তো ইয়াৰ কাৰণে আমি এতিয়ালৈকে আমাৰ দলীয়ভাৱে আলোচনা হোৱা নাই আমি আলোচনা কৰিম আৰু অতি শীঘ্ৰে আপোনালোকে সকলো কথা গম পাব আমি অফিচিয়েলি আপোনালোকক জনাই গোবিন্দ বসুমতারী কৈছে আমিতো পাৰিলে ছাব্বিছটা চিটে খেলিবলৈ মন আছে কিন্তু সময়ে ক'ব কি আমি কেনেকৈ পলিচি ল'ম আমি কেনেকৈ আণ্ডাৰষ্টেণ্ডিং কৰিম কেনেকৈ আমি এলায়েন্স কৰিম সেইটো চব সময়ে ক'ব বিশেষ প্ৰশ্ন দাদা গতিকে আমি অফিচিয়েলি এনেকুৱা একো আমি জ্ঞাত নহয় কিন্তু এতিয়া তেনেকুৱা কোনোবা অস্ত্ৰ লোৱা কিবা লোৱা এনেকুৱা পৰিৱেশ নাই চবে শান্তি বিচাৰিছে 30-40 বছৰ সংগ্ৰামত আমি বহুত পালোঁ বহুত হেৰালোঁ আৰু এতিয়া আমি জংঘলত থাকি নহয় সমাজৰ মাজত থাকি সমাজ সেৱা কৰিব লাগে সমাজত বহুত দুখ দুৰ্যোগ আছে সমস্যা আছে এইবিলাক দূৰ কৰিব লাগে গতিকে কোনোবা যদি এতিয়া তেনেকুৱা চিন্তা কৰিছে মই আহ্বান কৰিম যে তেখেতসকলে এইটো কৰিব নালাগে সমাজৰ মাজত থাকি তেখেতসকলে ৰাজনৈতিকভাৱে পাৰে অৰ্থনৈতিকভাৱে পাৰে সামাজিকভাৱে পাৰে যেনেকৈ পাৰে সমাজৰ নেতৃত্ব দিব লাগে সেইটোহে মই আহ্বান কৰিম
ইয়ার কারণে যা ইসি যেটা ইলেকশন এক্সিকিউটিভ কাউন্সিল মিটিং ইয়ার পাশ করেছো কিন্তু সকলো দিকৰ পৰা চালি জারি চাইছো কি গঠন করাটোয় মাত্র নহয় আমি কাম করব লাগিব গতি এতিয়া 17 বছরে কোনো পলিসি নহাকে এটা কাউন্সিল চলিছে এটা এই পলিসিটো আনার কারণে আমি চেষ্টা করে আছো কি ভাল পলিসি কেনেকে আনিব পারা যায় যে 35 লক্ষ জনসাধারণক আগুয়াই লৈ যাওয়ার কারণে আর ইতিমধ্যে আমি যা আমার যেটা বাজেট সেশন আর ইসি মিটিং আমি গোটে কথা ঠিক করলো আর যান লিমিটেড রিসোর্সেস আছে সেইখিনি দিয়ে আমি কোবাদ গড়খনিয়া রুট করা রাস্তা নির্মাণ করা স্কুল কলেজ মেরামতি করা আর ইয়ার বাহিরেও বহুতখিনি আসনি যি আসনিবিলাকে অল্প নতুনত্ব আনিব আমার মাজত তেনেকা আসনি তৈয়ার করে আমার অঞ্চলটো আগুয়াই লৈ যাওয়ার কারণে আমি কিছুমান চিন্তা করেছো। আচ্ছা বাটমরা ভ্যান 6.3 এটা ক্লোজ আছে ইয়াত স্পেশালি কনসিডার করে পেলায় আমার অঞ্চলের বড়ো মিডিয়াম অসমীয় মিডিয়াম বিদ্যালয় সমূহ প্রাদেশীকরণ করব লাগে বলে আমি দাবি করে আইছো আর ক্লোজত যেহেতু আছে যাকালিও অসমের শিক্ষামন্ত্রীর লগত আলোচনা হয়েছে অহাকালিও এফসু প্রেসিডেন্টের লগত আকো আলোচনা হব আর তাতে ঠিক করা হয়েছে কি যিখিনি বাদ পড়ে গেল ইয়ার অধিক বিদ্যালয়বিলাক প্রাদেশীকরণ করার কারণে পদক্ষেপ লওয়া হব। Thank you.